কন্ডিশন এনেকুৱা কন্ডিশন বৰ্তমানত এনেকুৱা কন্ডিশনত ৰাস্তা নাথাকে গতিকে কথা হল আমি বেলেগ একো নকওঁ বেলেগ ক'বলৈ একো নাই খালি আমাক ৰাস্তাটো ভালকৈ দিব লাগে চৰকাৰী পুঁজি আবণ্টন 8 লাখ নে কিমান টকা গতিকে আমাক জনসাধাৰণক জনসাধাৰণ এতিয়া ল'ৰা ছোৱালী স্কুললৈ আনিব নোৱাৰে ঘপককৈ যদি কোনোবা বেমাৰী আজাৰি হয় কি হ'ব গতি গতিকে ৰাস্তাটো সুগম কৰি দিয়াটোহে আমি বিচাৰিছোঁ গাফিলতিটো সাংঘাতিক গাফিলতি এইটো জোখতকৈ বেছি গাফিলতি হৈছে মানে হিচাপতকৈ বেছি গাফিলতি হৈছে গাঁওখনৰ কিমান ঘৰ পৰিয়াল বঞ্চিত হৈছে যাতায়াতৰ পৰা এইখিনি 60 ঘৰ ষ্টুডেণ্ট আছে স্কুলীয়া ষ্টুডেণ্ট আছে বেমাৰী মানুহ আছে বেমাৰী মানুহ এটা এতিয়া আনিব নোৱাৰা অৱস্থা স্কুলীয়া ষ্টুডেণ্টে হেৰি প্লাষ্টিকৰ জোতাত প্লাষ্টিকৰ হেৰি পিন্ধি পেলাই আহিব লাগে গতিকে কণ্ডিশ্যনটো হ'ল এইটো এটা এতিয়া বৰ্তমান চৰকাৰে পইচা দিছে কাউন্সিলক পইচা দিছে এ পি মেম্বাৰক পইচা দিছে বা প্ৰেচিডেণ্টক পইচা দিছে এ পি মেম্বাৰক পইচা দিছে তেওঁলোকে যুক্তিমতে কামটো কৰিব লাগে চৰকাৰীভাৱে আবণ্টনটো ঠিকেই হৈছে কিন্তু ইয়াত গাফিলতি হৈছে ইয়াত গাফিলতি চৰকাৰী আবণ্টন 8 লাখ নে কিমান টকা কিন্তু ইয়াত কাউন্সিলে কৈছে এয়া হ'ব দিয়ক অসুবিধা মানে আমাৰ ৰাস্তাটো এতিয়া আমি ওলাব সোমাব নোৱাৰোঁ আমাৰ ল'ৰা ছোৱালী নাতিপুতি আছে স্কুলত নিব লাগে এতিয়া 1.5 বছৰ হ'ল যোৱা বছৰ বানপানীটো আমাৰ পোৱালি ল'ৰা নাতিপুতি আমি বুকুচাললৈ ইয়াৰ মটৰ ৰাস্তাত থ'বলৈ আহিছোঁ আৰু যোৱা বছৰৰ পৰা ৰাস্তাটো এতিয়ালৈকে সেই একেটাই হৈ আছে যোৱা বছৰ পেলালে বানপানীয়ে নিলে এইবছৰ যে পেলাইছে বানপানী নাই নিয়া কিন্তু তেওঁলোকে মাটিখিনি পেলাই আজিলৈকে কোনো ৰাস্তাটোকে ক্লিয়াৰ কৰি নিদিয়ে কাৰ দিনত কামটো হৈ আছে এতিয়া আমাক এতিয়া কোনোবা টকা খায় নেখায় আমি সেইটোলৈ যাবলগীয়া নাই আমাক লাগে ৰাস্তাটো ৰাস্তাটো লাগে আজি ডেলিভাৰী মানুহ আছে কিবা এটা যদি হৈ যায়গৈ গাড়ী এখন নিব নোৱাৰে আজি বেমাৰী 2-3টা আছে সেই বেমাৰীকেইটাকো আমি ধৰি লওক কিবা এটা কাৰণত যদি অসুবিধা হৈ যায় আমি গাড়ী সোমাব নোৱাৰোঁ তাৰপৰা চাঙিত ভৰাই পেলাই লৈ আহিব লাগিব আমি মটৰ ৰাস্তালৈ কিমান কষ্ট কিমান অসুবিধা কিন্তু আমি যিখিনি এতিয়া এই ৰাস্তাটোৰ কাৰণে অহা যোৱা কৰিছোঁ সেইখিনিহে আমি এতিয়া ভুগিছোঁ জইন USTM